Hey guys, welcome back to my YouTube channel. It's me, Dipankar. To puno eta video le aku swagatam janaisu mor YouTube channel toloi. To aji mor special day mane jonmodin. To hetu karone korbole phuribole jam kintu tar agote mandirot puja korim. Kintu mor logot eta ase box. Eitu ki hoy ki noy apnalok etiai kom mane etiai nok olop pisot kom. Moi phuri puja kori ahu tar pisot olop man phuri ahu tar pisot eitu box tu khulim. To apnaloke hekholoke sabo aru video tu bhalbhabe like comment share subscribe koribole napahoribo. To sai thakok moi etia mandirot jao tar pisot phuribole jao tar pisot ahi pelai eitu box tu khuli dekhom. Ahi palu, aru ipine maru rumah bustu kini bo, mane full aru thaponaru, to itu mandir bawa dekho isu. Ma tuh baru pujaan hamukur kini ase, to ekwe he itu jon ma kalima gualpar distiko to bus itu apalok kita ahi bo bisare, ahi bo pare, to sai thakok. Hoi gol amar puja arsana to etia alopman ulai jam je tumar je birthday to koloi jao ki koru apan sokolu dekhpam apanake video to thakibo mon logot skip na koribo to sai thakok etia ghole jao tar bisot ulai pele aku korbole jao koribo karone to sai thakok poropura ulai helu ami to etia jam aru apan logot dekhpam kot goyasu to sabo eta actually resortot goyasu ki resort alop pisote gom pabo apanake video to skip na koru sai thakok kon to resort apan logot gom pabo sai thakok তো আপোনালোকে আহিলে গাড়ি নাম্বার আৰু ফোন নাম্বার আপোনালোক নোট কৰিব কেততে তো গাড়ি নাম্বার নেট কৰিলে তুইতিয়া আমি গৈ যাম তো আপোনাক দেখুৱাম চাই থাকক ভিডিওটো আৰু ভাল পালে লাইক কমেন্ট চেনেল সাবস্ক্রাইব কৰিব নাপাহৰিব তো এইটো ৰিজৰ্ট আছে ৰানীৰ একলেনৰ ওচৰত স্যাংস ৰিজৰ্ট নে কি বুলি কোৱা হয় তো আপোনালোকে যদি পিছাৰে আহিব কাৰণে আহিব পাৰে 15 আগষ্ট আহি আছে আপোনালোকে প্লেন কৰক এতে আহক ধুনিয়া মানে প্লেস কিনি আৰু খালুৱা ভালি আৰু চাই থাকক আপোনালোকে Finally, আমি আহি পালো যত আহিব বিচাৰিছিল তো আজি মোৰ যেতিয়া জন্মদিন সেইভাবে আহিলো এতে আগো এটা কোড দেখাই দিছোঁ প্লেস কিনি তো এইটোৱে ৰিজৰ্টটো কি আছেলে দি সেং নে কি নাম আছেলে ৰবা মাৰো মনত নাই কম বাৰু ভালকে এটা মন কৰিবলে কথা মানে জিবিলা গেতে রিজর্টৰ ঘৰ বিলাক আছে এবিলা ওয়াল বিলাক মানে গুতে বেম্বো বেম্বোৰে মানে বাহিৰে বনাইছে আপোনাক মই উছৰত গৈ পলাই দেখুৱাই আছো গাড়ীখন পার্কিং কৰিলো তাৰছত দেখুৱাই আছো এই ঘৰ বিলাক মানে বেম্বোৰে হয় গুতে ওয়াল বিলাক তো চাই থাকক এইখন রিজর্টৰ এইবোৰে ৰুম আপোনালোকে যদি আহে তো ইয়াতে স্টে কৰিব পাৰে তো ৰুম বিলাকো ভাল মই এনে দেখিছো হুমোৱা নাই বৰ কাৰণ যেহেতু মই না থাকো ইয়াতে তো জাস্ট এনে মানে আউটডোৰ খিনি মই আপোনালোক দেখুৱাই দিছো এনেকুৱা এটা পৰিবে আৰু সন্মুখত আছে এখন প্লেগ্ৰাউণ্ড আপোনালোক আসলে আহিলে তাতে খেলিব পাৰিব দেখুৱাই দিছো আপোনালোকক মই এইখনে হৈছে এইখন প্লেগ্ৰাউণ্ড তো ইয়াতে ধুনীয়াকৈ আপোনালোকৰ লৰাছোৱালী আহিলে ফেমিলি আহিলে খেলিব পাৰিব আৰু মই ইয়াতে আহিছো স্পেচিয়েলি কেক আনিছে মোৰ ফ্ৰেণ্ডজনীয়ে তো তোৰ লগৰজনীয়ে কেক আনিছে যেহেতু বার্থডে তো কেকটো কাটো তো এইটো হৈছে সেইটো কেক থ্যাংক ইউ আনার কারণে তো কাটি দিলো দেই কেন্ডেল আনিও পাহৰি ও কেন্ডেল আছে মেচ আনিও পাহৰি গৈছো দেখাবি না পাছ খাইলো আপোনালোকে এনেকৈ খাই যাওক আৰু ৰাতিপুৱা লওক আৰু খাওক তো এইপিনে আছে এখন ৰেষ্টুৰেণ্ট তো আপোনালোকে যদি আহে ৰেষ্টুৰেণ্ট বহি খাব পাৰে ধুনীয়াকৈ তো মই দেখুৱাই দিছোঁ আপোনালোক চাই থাকক ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তো এইখন ৰেষ্টুৰেণ্ট হয় তো সিপিনে ভিতৰতো বহিব পাৰে আৰু এইপিনে পুখুৰী এটা আছে পুখুৰী পাৰতো বহিব পাৰে মই দেখুৱাই দিছোঁ পুখুৰী পাৰটো পুরা দেখুৱাই দিছিলো এইটো পিছপিনৰ পৰা পিছপিনে পুখুৰী আছে তাৰমানে ধুনীয়াকৈ পৰিৱেশ এটা আৰু এইবিলাকত বহি আপোনালোকে খাব পাৰে আমি অৰ্ডাৰ দিছো কিবা আহক খাওঁ লওঁ পিছত ঘৰলৈ যাওঁ পিছত বক্সটো আনবক্সিং কৰি দিব
আহি গল আমাৰ খানা খাই লওঁ ঘৰলৈ যাওঁ আৰু হুনকালে দেৰি হ'ল বৰষুণ দি আছে তো আপোনালোকক দি পৰবিল দেখুৱা নহ'ব তো ডাইৰেক্ট ঘৰ লওক এইটো একচুৱেলি বাৰ্থডে গিফ্ট হয় ফ্ৰেণ্ডজনীয়ে দিছে তো কি আছে সেইখনলৈকে চাব গম পাব বস্তুটো একচুৱেলি এইটো ফটোগ্ৰাফীৰ বস্তু আপোনালোকে বহুতে বুজি নাপাব আৰু যিখিনিয়ে জানে সেইখিনি বুজি পাব তো চাই থাকক মই দেখুৱাই আছোঁ কি বস্তু সেইটো গিফ্ট যোনে মোক দিছিলে তো থেংক ইউ তো এটা সৰুকৈ আছিলে আৰু এইটো অলপমান ডাঙৰ আৰু তো দুটা হৈ গ'ল মোৰ তো এতিয়া টেনশ্যন নাই আৰু তো আজিৰ ভিডিঅ'টো ইমানেই আছিলে আপোনালোকে যদি ভিডিঅ'টো ভাল পালে মানে যিখিনি মই ক'ব পাৰিলোঁ ক'লোঁ তো আপোনালোকে যদি ভিডিঅ'টো ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু তাতে যাব পাৰে 15 আগষ্টত মই ক'লোৱে অলৰেডি তাতে ভাল লাগে বস্তুবিলাক ধুনীয়া খোৱালেও ভাল তো ভালে পালোঁ আৰু গৈ পেলাই আপোনালোকেও যাওক ভিজিট কৰক কেনেকুৱা কি পৰিৱেশ চাব সেইটো মানে ৰাণীৰ ওচৰত একলানৰ ওচৰত একদম ওচৰত চেংছ ৰিজৰ্ট তো আপোনালোকে তাতে যাব তো এইখিনিয়ে আজি তো কি ক'ম আৰু তো সেই বক্সটো যদি আপোনালোকে চাব বিচাৰে কি হয় কি নহয় কমেণ্ট কৰি জনাব মই ধুনীয়াকৈ এক্সপ্লেইন কৰি দিম কি কাৰণত লাগে তো ফটোগ্ৰাফীৰ ৰিলেটেড মানুহখিনিয়ে জানিব তো এইখিনি আছিলে তো আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ বাই গাইছ